Keeping Quiet, Pablo Neruda. Now we will count to 12 and we will all keep still. For once on the face of the earth, let's not speak in any language. Let's stop for 1 second. And not move our arms so much. It would be an exotic moment without rush, without engines. We would all be together in a sudden strangeness. Fishermen in the cold sea would not harm whales, and the man gathering salt would look at his hurt hands. Those who prepare green wars with gas, wars with fire, victory with no survivors, would put on clean clothes and walk about with their brothers in the shade, doing nothing. What I want should not be confused with total inactivity. Life is what it is about. I want no truck with death. If we were not single-minded about keeping our lives moving, and for once could do nothing, perhaps a huge silence might interrupt the sadness of never understanding ourselves and of threatening ourselves with death. Perhaps the earth can teach us as when everything seems dead and later proves to be alive. Now I'll count up to 12, and you keep quiet, and I will go. এটা কবিতা আচলতে উপলব্ধি বস্তু, পয়েট্রিজ এ সাবজেক্ট টু ইন্টারপ্রিটেশন, অর্থাৎ এটা কবিতা মইনো কেনেদরে বুঝিছো তার উপর নির্ভর করে। ইয়াত কবিয়ে কই কব বিচাৰিছে বা কবিয়ে কৈছে বুলি আনে কোৱা কথা কিছুমান মুখস্থ করা বা লিখাটো আচলতে বৰ ভাল কথা নহয়। পাবলো নেরুদাই লিখা কিপিং কোয়াইট নামৰ কবিতাটো এইকাৰণেই ভাল যে এই কবিতাটো বুজিবলৈ সহজ আৰু ইয়াক ইণ্টাৰপ্ৰেট কৰিবলৈও সহজ আৰু ইয়াক আমি বহলাই লৈ গৈ থাকিব পাৰোঁ আৰু বেলেগ বেলেগ ধৰণে ইণ্টাৰপ্ৰেট কৰিব পাৰোঁ। কবিতাটো আৰম্ভণিতে কোৱা হৈছে যে নাও উই উইল কাউণ্ট টু 12 এণ্ড উই উইল অল কিপ ষ্টিল, আমি সকলো 12লৈকে গণনা কৰিম আৰু মনে মনে থাকিম এবাৰৰ কাৰণে। ফৰ ওৱান্স অন দি ফেচ অফ দি আৰ্থ, পৃথিৱীখনত এবাৰৰ কাৰণে, লিষ্ট আমি কোনো ভাষাতে কথা নাপাতোঁ, 1 ছেকেণ্ডৰ কাৰণে আমি সকলো ৰৈ যাম আৰু আমাৰ ভাত দুখন বেছিকৈ প্ৰসাৰিত নকৰিম। ভাত দুখন বেছিকৈ প্ৰসাৰিত নকৰিম মানে আচলতে আমি কিবা এটা পাবৰ কাৰণে আমি দৌৰি থাকোঁ বা কিবা কাম কৰি থাকোঁ আৰু আমি বাহু দুখন মেলি যিমান পাৰোঁ সিমান বস্তু ল'বলৈ চেষ্টা কৰোঁ, গোটাবলৈ চেষ্টা কৰোঁ। সেইকাৰণে কৈছে অলপ সময়ৰ কাৰণে আমি আমাৰ বাহুকেইটা আমি মুভ নকৰোঁ, প্ৰসাৰিত নকৰোঁ। তাৰপিছত কৈছে যে এইটো এটা বৰ অপূৰ্ব মুহূৰ্ত হ'ব, ৰাছ নাথাকিব, মানে হৈ হাই ৰুমি নাথাকিব, ভিৰ নাথাকিব, উইদাউট ইঞ্জিনছ যন্ত্ৰবোৰ বা ইঞ্জিনবোৰ চলি ঘৰ ঘৰ কৰি নাথাকিব, আমি সকলো এক হৈ যাম। এটা আচৰিত ধৰণৰ এটা হঠাতে হোৱা এটা আচৰিত ধৰণৰ পৰিঘটনাত আমি সকলো এক হৈ যাম। আচলতে আমি পৃথিৱীত কোনো মানুহবোৰ এক নহয়েই, একতা আমাৰ খুব কম, কোনো কথাতে আমি এক হ'ব নোৱাৰোঁ। কিন্তু এই যে মনে মনে থাকিম, এই কথাটোৱে আমাক এক কৰিব, অৰ্থাৎ মনে মনে থকাটোত আমি এক হ'ম। তাৰপিছত তেওঁ কৈছে যে ফিছাৰমেন ইন দি চি উড নট হাৰ্ম হুৱেলছ, যিসকল মাছমৰীয়া আছে সেই মাছমৰীয়াবোৰে এইখিনি সময়ত সাগৰত থকা হুৱেল মানে ডিমি মাছবোৰক কোনো ক্ষতি নকৰিব, ক্ষতি সাধন নকৰিব। অকল ফিছাৰমেন, সেইটো মানে এটা উদাহৰণ দিয়া হৈছে বা আমি সেইটো ইণ্টাৰপ্ৰেট কৰিব পাৰোঁ যে যিবোৰ মানুহে অন্য মানুহক বন্যপ্ৰাণী হত্যা কৰে বা তেনেধৰণৰ আন প্ৰাণীৰ অনিষ্ট সাধন কৰে, সেই তেওঁলোক অলপ সময় ৰৈ যাব। আৰু দি মেন গেডাৰিং চল্ট, যিখন মানুহে নিমখ গোটায়, আচলতে সেইটো কষ্ট কৰি খোৱা মানুহৰ কথা কৈছে। কেতিয়াবা জীৱন ধাৰণৰ বাবে, জীৱন যাপন, জীৱনটো চলাই নিবৰ কাৰণে আমি ইমানেই কষ্ট কৰোঁ যে নিজৰ ক্ষতি হৈ যায়গৈ।
তেনেকুৱা মানুহবোৰে কিন্তু বা তেনে আমি সেইখিনি সময়ত বা আমি ইমান কষ্ট কৰাৰ ফলত বা আমি জীৱনটো চলাই নিয়াৰ স্বাৰ্থত আমি ইমানখিনি কষ্ট কৰোঁ, নিজৰ ক্ষতি সাধন কৰোঁ, সেইটো কিন্তু আমি এবাৰ ৰুই চাবলৈ আমি অৱকাশ নাপাওঁ বা অৱকাশ আমি নলওঁৱেই। এইখিনি সময়ত আমি সেই মানুহখিনিয়ে, যিখিনি মানুহে লোকক অনিষ্ট কৰে সিহঁতো ৰৈ যাব আৰু যিখিনি মানুহে নিজৰ অনিষ্ট কৰে সিহঁতো ৰৈ যাব। আৰু তাৰ লগতে যিসকলে গ্ৰীণ ৱাৰ, পৰিৱেশৰ বিৰুদ্ধে যেনেকৈ যুদ্ধ কৰে, ৱৰ্ছ ইজ গেছ, ৱৰ্ছ ইজ ফায়াৰ্ছ, যদি ৰাসায়নিক যুদ্ধ কৰে, গেছেৰে যুদ্ধ কৰে, পাৰমাণৱিক যুদ্ধ কৰে আৰু এনেধৰণে যুদ্ধ কৰে যাতে ভিক্ট্ৰি উইথ ন' ছাৰ্ভাইভাৰ, মানে বিজয় সাব্যস্ত কৰা হয় কিন্তু কোনো সেই বিজয় উপভোগ কৰিবলৈ বা বিজয়টো ভাগ ল'বলৈ কোনো অৱশিষ্ট মানুহ বাকী নাথাকেগৈ। কলিংগ যুদ্ধৰ উদাহৰণটো দিব পাৰি, যেনেকৈ কলিংগ যুদ্ধত অশোকে কলিংগখন পৰাস্ত কৰিলে সঁচা কথা, কিন্তু গোটেই দেশখনেই মৰিশালিৰ নিচিনা হৈ গ'ল। গতিকে তেনেকুৱা ধৰণৰ মানুহে ইজনে সিজনক যিয়ে অনিষ্ট কৰে, যেনেদৰে আমি যুদ্ধ কৰিব বিচাৰে, ইজনে সিজনক মৃত্যুৰ ভাবুকি দিয়ে, সেই সকলোখিনি আমি ৰৈ যাম। আমি সকলোৱে ক্লিন ক্লথছ পিন্ধিম, চাফা কাপোৰ পিন্ধিম। চাফা কাপোৰ পিন্ধাৰ লগত আমি ক'ব পাৰোঁ যে আমি পবিত্ৰ মনেৰে থাকিম বা আমি মনটো আমি নিকা কৰি ৰাখিম। আৰু আমাৰ ব্ৰাদাৰ বুলি কৈছে পৃথিৱীত যে গোটেই বিশ্বখনে আমাৰ ভাই বা ভনী ভৰা, গতিকে গোটেই আমি ভাই ভনীৰ সৈতে আমি ছাঁত ৰম, শ্বেডত ৰম বুলি কৈছে। শ্বেডত ৰোৱা কথাটো কৈছে যে আমি আচলতে আমি কোনোবা এখন নিৰল ঠাইত বা শান্তিৰ ঠাই এখনত আমি একো নকৰাকৈ ৰৈ যাম, ডুইং নাথিং। তাৰ লগতে এইটো কথা কৈছে যে হোৱাট আই ৱান্ট শ্বুড নট বি কনফিউজ উইথ টোটেল ইনএক্টিভিটি। মই যিটো কথা কৈছোঁ সেইটোৰ লগত কিন্তু একেবাৰে অসক্ৰিয় হৈ যোৱা কথাৰ লগত আমি ভুল বুজিব নালাগে। ভুল বুজিব নালাগে যে মই কৈছোঁ যে জীৱনটো আমাৰ এনেকুৱাই, মই লাইফ ইজ হোৱাট ইট ইজ এবাউট, জীৱনটো এনেকুৱাই যে আই ৱান্ট ন' ট্ৰাক উইথ ডেথ। ট্ৰাক উইথ ডেথ মানে মৃত্যুৰ সৈতে বুজাবুজি নিবিচাৰোঁ। আমি যদি একো নকৰাকৈ অসক্ৰিয় হৈ যদি মনে মনে থাকোঁ তেনেহ'লে আমাৰ মৃত্যুৰ নিচিনাই হ'ব কথাটো। সেইটো কিন্তু কৰাৰ কথা কোৱা নাই, কৈছে যে আমি যদি ছিংগল মাইণ্ডেডলি আমি যদি এটা চিন্তা লৈ আমি নিজক অৰ্জন কৰাৰ কথা, নিজৰ বস্তু গোটোৱাৰ কথা চিন্তা কৰি নাথাকিলোহেঁতেন, আমাৰ জীৱনটোকে চলাই নিয়াৰ কথা নাভাবিলোহেঁতেন আৰু আনৰ কথা যদি ভাবিলোহেঁতেন, আনৰ কথা যদি আমি ভাবিব পাৰোঁ তেনেহ'লে এই এটা যে আমি নীৰৱ বিশাল হিউজ চাইলেঞ্চ বুলি কৈছে, এই বিশাল নীৰৱতাই আমাক আমাৰ এই ইজনে সিজনক নুবুজাৰ দুখটো মাইট ইণ্টাৰাপ্ট দিছ ছাডনেছ অফ নেভাৰ আণ্ডাৰষ্টেণ্ডিং আৱাৰ চেল্ফ। আমি নিজকে নুবুজাৰ যিটো দুখ আছে, নিজকে নুবুজাৰ যিটো বেদনা আছে, আনক নুবুজাৰ যিটো বেদনা আছে, সেইখিনি হয়তো ইয়াক ইণ্টাৰাপ্ট কৰিব, সেইখিনিক হয়তো বিৰত ৰখাব, পৃথিৱীখনক সামান্য বিৰাম দিব। আৰু সেই পৃথিৱীখনে আমাক হয়তো শিকাব পাৰে যে কেতিয়াবা কেতিয়াবা এনেকুৱা লাগে পৃথিৱীখন সদায় নীৰৱ, ইয়াৰ ওপৰত যিমানেই জীৱন নাথাকক, যিমানে আমি অত্যাচাৰ নকৰোঁ কিয়, যে আমি পৃথিৱীখন শীতকালত গোটেই পৃথিৱীখনৰ গছ গছনিবোৰৰ পাত সৰি পৰে, পৃথিৱীখন মৃত পায় যেন দেখা যায়, কিন্তু আকৌ সেই পৃথিৱীখন নতুনকৈ নৱজীৱন পায়, বসন্তকালত আকৌ নতুনকৈ জি উঠে। কৈছে যে সেই পৃথিৱীখনে আমাক শিকাব পাৰে যে ৱেন এভৰিথিং চিমছ ডেড এণ্ড লেটাৰ প্ৰুভ টু বি এলাইভ, সকলোখিনি মৃত প্ৰায় যেন দেখিব কিন্তু তাৰপিছত আকৌ নতুনকৈ পুনৰ জীৱন লাভ কৰে, সুন্দৰ এটা জীৱন লাভ কৰে। আমি ঠিক তেনেকৈ এবাৰ অলপ সময় আমি পৃথিৱীৰ দৰে আমি নীৰৱ হৈ ৰ'ম, বিৰাম ল'ম আৰু তাৰপিছত আমি আকৌ নতুনকৈ এটা জীৱন আৰম্ভ কৰিম। নাও আই উইল কাউণ্ট আপ টু টুৱেল্ভ এণ্ড ইউ কিপ কোৱাইট এণ্ড আই উইল গ' এতিয়া আমি বাৰলৈকে গণনা কৰিম আৰু আপুনি মনে মনে থাকক আৰু মই যাম। এইখিনিতে আৰু এইটো কথাও আহিব পাৰে যে বাৰলৈকে গণনা কৰাৰ কথা কিয় কৈছে, সেইটো আমি ইণ্টাৰপ্ৰেট কৰিব পাৰোঁ বা আমি নিজৰ ফালে বুজাব পাৰোঁ যে হয়তো বাৰ দিনটোত বাৰ ঘণ্টা কথা বুজাইছে, ঘড়ীটোত বাৰ ঘণ্টা থাকে, হয়তো সেই সময়টো বুজাবৰ কাৰণে বাৰ কথা কৈছে। বেলেগ বেলেগ ইয়াৰ ব্যাখ্যা দিব পাৰি কিন্তু সেই ব্যাখ্যাটো দিবৰ কাৰণে এটা জাষ্টিফাই কৰিব লাগিব যে এইখিনি কাৰণে মই এই কথাটো কৈছোঁ। সেই কথাখিনি যদি কোৱাব পৰা যায় তেনেহ'লে বেলেগ বেলেগ ধৰণে ইণ্টাৰপ্ৰেট কৰিব পৰা যায়। এইটোৱেই হৈছে মোটামুটিকৈ এই কবিতা পাবলো নেৰুদাৰ কিপিং কোৱাইট। কবিতাটো খুব প্ৰাঞ্জল ভাষাত লিখা হৈছে, বুজিবলৈ সহজ আৰু বহলাই লিখি লৈ গৈ থাকিব পাৰি। আৰু পৰীক্ষাত সাধাৰণতে আমাক সোধা হয় যে কিয় বাৰলৈকে গণনা কৰাৰ কথা কৈছে আৰু বাৰলৈ গণনা কৰিলে আমি যে মনে মনে থাকিম, আমি কি পাম, আমি হয়তো নিজকে বুজাৰ অৱকাশ পাম আৰু আনক বুজাৰ অৱকাশ পাম। তাৰপিছত কৈছে যে কবিতাটোৱে যে সেই যে মনে মনে থকাটো কথা কৈছে যে ইট ইজ পয়েট, ডু ইউ থিংক দি পয়েট এডভোকেটছ টোটেল ইনএক্টিভিটি এণ্ড ডেথ
একেবাৰে অসক্ৰিয় হৈ যোৱাৰ কথা কৈছে জানো, নাইটো কোৱা বুলি ইতিমধ্যে ক'লোৱেই, কবিয়ে টোটেল ইনএক্টিভিটি আৰু ডেথৰ সৈতে ট্ৰেক কৰাৰ কথা বা বুজাবুজি কৰাৰ কথা কোৱা নাই, খালি কৈছে যে আমি এই সময়খিনি যে মনে মনে থাকিম সেইখিনি সময়তে আমি নিজৰ কথাও চিন্তা কৰিম আনৰ কথাও চিন্তা কৰিম, গতিকে আমি সেইখিনি সময়ত টোটেল ইনএক্টিভ হৈ নাথাকোঁ। তাৰপিছত কৈছে যে আমি কি বিষাদৰ কথা কৈছে, হোৱাট ইজ দি চেডনেছ, দি পইট ৰিফাৰ্ছ টু দি পইম, চেডনেছ মানে কি আমাৰ বিষাদটোৰ কথা কি কৈছে, আমি ইজনে সিজনক নুবুজো কাৰণেই মৃত্যুৰ ভাবুকি দিওঁ, যুদ্ধ কৰোঁ, গতিকে এই ইজনে সিজনক নুবুজাৰ চেডনেছটোৰ কথা ইয়াত কবিয়ে কৈছে। আৰু কৈছে কি সেই পৃথিৱীৰ উপমাটো ক'ব পাৰোঁ, হোৱাট চিম্বল ফ্ৰম নেচাৰ ডাজ দি পইট ইনভক টু চে ডেট দেয়াৰ কেন বি লাইফ আণ্ডাৰ এপাৰেণ্ট ষ্টিলনেছ, মানে একেবাৰে ৰৈ যোৱাৰ পিছতো আকৌ যে জীৱনটো আৰম্ভ হ'ব পাৰে, তাত কবিয়ে কি প্ৰতীকটো ইয়াত আনিছে, পৃথিৱীখনৰ কথা ক'ব পাৰোঁ আমি, প্ৰকৃতিৰ কথা ক'ব পাৰোঁ, সেইখিনি কথা আমি ইয়াত জনাব পাৰোঁ। কবিতাটো খুব সহজ, বুজিবলৈ সহজ আৰু লিখিবলৈ সহজ। মোৰ যিসকল দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকলৈ শুভকামনা জনালোঁ, আশা ৰাখিছোঁ যে এই কবিতাটো বুজাত সামান্য হ'লেও মই তেওঁলোকক মোৰ ব্যাখ্যাটোৱে সহায় কৰা মোৰ ব্যাখ্যাটোৰ দ্বাৰা সহায় কৰিব পাৰিলোঁ। যদি তেওঁলোকক আৰু কিবা নুবুজা কথা থাকে তেনেহ'লে তেওঁলোকে কমেণ্ট বক্সত সুধিব পাৰিব, আৰু কবিতাৰ বিষয়ে আলোচনা কৰিব বিচাৰিলেও তেনেহ'লে কমেণ্ট বক্সত তেওঁলোকে কমেণ্ট কৰি আমি সেই বিষয়ে আলোচনা কৰিব পাৰোঁ। দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকললৈ শুভকামনা জনাই আজি আমি ব্যাখ্যাটো সামৰিলোঁ। ধন্যবাদ।